বহুদিনৰ আগৰ কথা। এখন গাঁৱত নন্দু নামৰ এজন দুখীয়া অনাথ ল'ৰা আছিল। নন্দুৰ এখন হাত ভগা আছিল, যাৰ কাৰণে তাক কোনো কামত লগোৱা নাছিল। বেচেৰা নন্দুৱে ভিক্ষা খুজি দিন কটাইছিল। ঠিক এনেধৰণে এদিন নন্দু ৰাস্তাৰে খোজকাঢ়ি গৈ আছিল। তেতিয়াই নন্দুৱে হৰিয়া নামৰ মানুহ এজনৰ ঘৰত ডাঙৰ পাৰ্টি এটা হৈ থকা দেখা পালে। তাত বহুতো মানুহে পেট ভৰাই ভোজন কৰি আছিল। খোৱা বস্তুৰ সুগন্ধ পাই নন্দু ভিতৰলৈ সোমাই যাবলৈ আগবাঢ়িল। ঠিক তেতিয়াই চকীদাৰ এজনে তাক ৰখাই সুধিলে, ঐ ভিক্ষাৰী, ভিতৰত ক'ত গৈ আছ? ইয়াতে ৰ, এই ভোজ ধনী মানুহৰ কাৰণে, তোৰ নিচিনা ভিক্ষাৰীৰ কাৰণে নহয়। মোৰ বৰ ভোক লাগিছে, মই যোৱাকালিৰ পৰা একোৱেই খোৱা নাই, দয়া কৰি মোক অলপ খাবলৈ দিয়া। নন্দুৰ কথা শুনি চকীদাৰটোৱে তাক এছাৰিৰে মাৰিবলৈ ধৰিলে আৰু তাক ঠেলা মাৰি ৰাস্তাত পেলাই দিলে। আকৌ যদি পুনৰ এই ঘৰত আহ, মই তোৰ হাড় ভাঙি দিম। তাৰ পাছত দুৰ্ভকীয়া নন্দুৱে চকুলো টুকি তাৰ পৰা গুচি যায়। তাৰ পাছত আবেলি হৰিয়ে বাচি থকা খোৱা বস্তুবোৰ তাৰ ঘৰৰ পাছফালে পেলাবলৈ ধৰিলে। ঠিক তেতিয়াই গছৰ তলত বহি থকা নন্দুৱে এই দৃশ্য দেখা পায়। তাৰ পাছত নন্দুৱে হৰিয়াৰ ঘৰৰ পাছফালে গৈ সেই খোৱা বস্তুবোৰ উঠাই খাবলৈ ধৰিল। ইয়াকে দেখি হৰিয়াৰ খুব খং উঠিল। এই ভিক্ষাৰীটো ইয়াত খোৱা বস্তু চুৰ কৰিবলৈ আহিছে, ইয়াক মই শিক্ষা দিম। তাৰ পাছত হৰিয়াই তাৰ পোহনীয়া কুকুৰটো নন্দুৰ ফালে এৰি দিলে আৰু কুকুৰটোৱে নন্দুক কামুৰিবলৈ ধৰিলে। বচুৱা বচুৱা, কোনোবাই বচুৱা মোক। চাওঁতে চাওঁতে কুকুৰটোৱে নন্দুক কামুৰি আঘাতপ্ৰাপ্ত কৰি দিয়ে আৰু তাকে দেখি অহংকাৰী হৰিয়াই জোৰ জোৰকৈ হাঁহিবলৈ ধৰে। কি অ' ভিক্ষাৰী, খোৱা বস্তু চুৰ কৰি খাইছ ন? চুৰ কৰি খোৱা মানুহক মই এনেদৰে শাস্তি দিওঁ। এতিয়া ইয়াৰ পৰা পলাই যা আৰু দ্বিতীয়বাৰ মোৰ ঘৰৰ আশে পাশে দেখা নিদিবি। তুমি বৰ বেয়া মানুহ, মইতো তোমাৰ পেলনীয়া খাদ্যবোৰহে খাই আছিলোঁ আৰু তুমি তোমাৰ কুকুৰটোৰে মোক কামোৰাই দিলা। চাই থাকা, তুমি এদিন তোমাৰ দুৰ্কৰ্মৰ ফল নিশ্চয় পাবা। তাৰ পাছত নন্দুৱে চকু পানী টুকি তাৰ পৰা গুচি গ'ল। চাওঁতে চাওঁতে কিছুদিন পাৰ হৈ যায় আৰু বাৰিষা ঋতু আৰম্ভ হয়। চাৰিওফালে বাৰিষাৰ বৰষুণ পৰিবলৈ ধৰিলে। নন্দুৰ থাকিবলৈ কোনো ঘৰ নাছিল, সি এডাল গছৰ তলত আশ্ৰয় লৈ আছিল। কিন্তু হঠাতে গছজোপা ডাঙৰকৈ বজ্ৰপাত পৰি গছজোপা ভাঙি থাকিল, যাৰ ফলত নন্দু বেয়াকৈ বৰষুণত তিতিবলৈ ধৰিলে। তাৰ পাছত সি নিজকে ৰক্ষা কৰিবলৈ মোহন নামৰ এজন মানুহৰ ঘৰত আগফালে পায়গৈ। মোহন চাহাব, বাহিৰত খুব জোৰকৈ বৰষুণ দি আছে, দয়া কৰি মোক অলপ সময় আপোনাৰ ঘৰত বহিবলৈ দিয়ক। মই তোৰ নিচিনা ভিক্ষাৰী এটাক মোৰ ঘৰত বহিবলৈ দিম? মোৰ মাথা বেয়া হৈছে নেকি? যা, গুচি যা ইয়াৰ পৰা। এই ভিক্ষাৰীটো অতিকৈ লেতেৰা, ইয়াৰ গাৰ পৰা গোন্ধ ওলাই আছে, আপুনি ইয়াক খেদি দিয়ক। তাৰ পাছত মোহনে লাঠিৰে কোবাই নন্দুক ঘৰৰ পৰা বাহিৰলৈ খেদি দিলে। এই গাঁওখনৰ মানুহবোৰ বৰ নিষ্ঠুৰ, কোনেও মোক সহায় নকৰে। ঠিক তেনে সময়তে আকাশত উৰি থকা এজন দেৱদূতে নন্দুক দেখা পায়। নন্দুক অসহায় আৰু কান্দি থকা দেখা পাই দেৱদূতজনে তাৰ ওপৰত দয়া উপজি পৰিল আৰু তেওঁ নন্দুৰ সহায় কৰিবলৈ থিৰাং কৰিলে। তাৰ পাছত দেৱদূতজনে নন্দুক বতাহত উৰাই লৈ ওচৰতে থকা জংঘললৈ লৈ যায়। নন্দুৰ সমীপত সোণ আৰু ৰূপেৰে তৈয়াৰ দুটা ছাতিৰ ধুনীয়া ঘৰ আছিল। পুত্ৰ নন্দু, তোমাৰ ওচৰত থাকিবলৈ ঘৰ নাই আৰু সকলোৱে তোমাক অৱহেলা কৰে, সেইকাৰণে আজিৰ পৰা এই দুয়োটা ছাতি ঘৰ মই তোমাক উপহাৰ দিছোঁ। সোণৰ ছাতি ঘৰটো তুমি সকলোবোৰ প্ৰয়োজনীয় বস্তু পাবা আৰু তুমি আৰামত তাত থাকিব পাৰিবা, আৰু ৰূপৰ ছাতি ঘৰটোৱে তোমাক নিজৰ মন পচন্দৰ ভোজন দিব। ঠিক আছে, এতিয়া তুমি ইয়াত আৰামত থাকা, মই যাওঁগৈ। তাৰ পাছত দেৱদূতজন তাৰ পৰা অদৃশ্য হৈ যায় আৰু নন্দুৱে সোণৰ ছাতি ঘৰটোৰ ভিতৰলৈ সোমাই যায়। ঠিক তেতিয়া এটা যাদুকৰী ড্ৰায়াৰ বতাহত উৰি নন্দুৰ কাষলৈ আহি যায় আৰু ড্ৰায়াৰটোৱে গৰম বতাহৰ বলত নন্দুৰ গাৰ পানীবোৰ শুকুৱাই পেলায়। তেতিয়াই সন্মুখত থকা আলমাৰিটো খুলি পৰে আৰু তাৰ পৰা ধুনীয়া কাপোৰ ওলাই নন্দুৰ শৰীৰত সোমাই যায়। বা, এই সুন্দৰ ছাতি ঘৰটো বৰ আকৰ্ষণীয়,
তাৰ পাছত নন্দুৱে তাৰ ধুনীয়া কাপোৰবোৰ চাবলৈ ধৰিলে। মইচোন দেখাত বৰ শুৱনি হৈ পৰিছোঁ। তাৰ পাছত নন্দুৱে ৰূপৰ ছাতি ঘৰটোত খাবলৈ যায়। ভিতৰলৈ গৈ পোৱাত দুজনী ৰূপহী ছোৱালী তাৰ সন্মুখত প্ৰকট হৈ যায়। তাৰ পাছত তাহাঁত দুয়োৱে নন্দুৰ বাবে সুস্বাদু ভোজন বাঢ়ি দিয়ে। কিন্তু ভোজন কৰাৰ পাছতে নন্দুৰ গাৰ ওপৰত উজ্জ্বল ৰশ্মি পৰিবলৈ ধৰে আৰু তাৰ ভগা হাতখন সম্পূৰ্ণভাৱে ঠিক হৈ যায়। তাকে দেখি নন্দু বৰ সুখী হৈ পৰে আৰু আনন্দত ভোজন খাবলৈ ধৰে। আৰু তেতিয়াই দুয়োজনী ৰূপহী ছোৱালীয়ে নন্দুক বিচনীৰে বিচিবলৈ ধৰে আৰু সেইদিনাৰ পৰা নন্দুৰ জীৱন সলনি হৈ যায় আৰু সি আৰামত ৰজা মহাৰাজাৰ দৰে ঘৰকেইটাত বসবাস কৰিবলৈ লয়। কিন্তু এদিনাখন যেতিয়া নন্দুৱে সোণৰ ছাতি ঘৰটোত বহি বতাহত উৰি আছিল, ঠিক তেনে সময়তে আকাশখনত বহুত কলাৰ ডাৱৰে আৱৰি পৰে আৰু চাৰিওফালে ধাৰাসাৰ বৰষুণৰ সৃষ্টি হয়। হে ভগৱান, এনেকুৱা লাগিছে গোটেই অঞ্চলতে বানপানী হ'ব। ঠিক তেতিয়াই নন্দুৰ দৃষ্টি তাৰ গাঁওখনৰ ওপৰত পৰে। নন্দুৰ গাঁওখন চাৰিওফালে পানীৰে উপচি পৰিছিল আৰু গোটেই মানুহবোৰে ঘৰত ছাতত উঠি সহায় বিচাৰিবলৈ ধৰে। আমাৰ ঘৰত পানী ভৰি গৈছে, কোনোবাই আমাক সহায় কৰা, কোনোবাই বচোৱা আমাক। গাঁওবাসীৰ অসুবিধা দেখি নন্দুৱে সহিব নোৱাৰিলে আৰু সি তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি গ'ল। তাৰ পাছত নন্দুৱে নিজৰ দুয়োটা ছাতি ঘৰ লৈ গাঁৱলৈ গুচি যায়। শুনা অ, মোৰ যাদুঘৰ, মই বিপদত থকা গাঁওবাসীবোৰক বচাব বিচাৰিছোঁ, সেইকাৰণে তোমালোকে গাঁওবাসীৰ বাবে যাদুকৰী ছাতি প্ৰকট কৰি দিয়া। তাৰ পাছত সোণৰ ছাতি ঘৰটোৱে তাৰ খিৰিকীৰ পৰা বহুকেইটা সোণৰ ছাতি উলিয়াবলৈ ধৰিলে আৰু আনহাতে ৰূপৰ ছাতি ঘৰটোৱে বহুকেইটা ৰূপৰ ছাতি পেলাবলৈ ধৰিলে। তাৰ পাছত ছাতিবোৰ বতাহত উৰি গাঁৱৰ মানুহবোৰৰ ওচৰলৈ গৈ পায়। তাকে দেখি মানুহবোৰে ছাতিবোৰ ল'বলৈ ধৰিলে আৰু যাদুকৰী ছাতিবোৰে তাহাঁতক উৰুৱাই ওচৰত থকা পাহাৰটোৰ ফালে লৈ যায়। আৰু ঠিক এনেদৰে নন্দুৱে নিজৰ বুদ্ধিৰ বলত সকলোবোৰ গাঁওবাসীৰ জীৱন ৰক্ষা কৰে। নন্দুৰ উদাৰতা দেখি সকলোবোৰ গাঁওবাসী আঁঠু কাঢ়ি নন্দুৰ ওচৰত ক্ষমা বিচাৰিলে। আমাক মাফ কৰি দে অ নন্দু, আমি সদায় তোৰ লগত বেয়া ব্যৱহাৰ কৰিলোঁ, কিন্তু আজি বিপদৰ সময়ত তইহে আমাক ৰক্ষা কৰিলি। তই সঠিক সময় নহা হলে আমি আজি মৰি গ'লো হয়। তোৰ পক্ষপাত আমি কেতিয়াও নাপাহৰো। গাঁওবাসীৰ কথা শুনি নন্দু সুখী হৈ পৰে। মোৰ তোমালোকৰ ওপৰত কোনো আক্ষেপ নাই, তোমালোক ভোকত আছা, ৰ'বা মই তোমালোকৰ বাবে খোৱা খাদ্য প্ৰকট কৰি আছো। শুনা অ ৰূপৰ ছাতি ঘৰ, তুমি এই মানুহবোৰৰ বাবে সোৱাদু খাদ্য প্ৰকট কৰি দিয়া। তাৰ পাছত আৰু অনতিপলমে নন্দুৰ আদেশমতে বহুতো সুস্বাদ্য খাদ্য ছাতিঘৰটোৰ পৰা ওলাবলৈ ধৰিলে। তাৰ পাছত নন্দুৱে সকলোৰে লগত বহি আনন্দত ভোজন খাবলৈ ধৰিলে। তাৰ পাছদিনা বানৰ পানী কমিবলৈ ধৰে আৰু গাঁৱৰ মানুহবোৰ নন্দুক ধন্যবাদ দি গাঁৱলৈ উভতি যায়।